bon aydiyok. Bon aydiyok, bon aydiyok. Amay rasta bon aydiyok. Bon aydiyok, bon aydiyok. Rasta na hale ami koloi jam. Koloi jam, koloi jam. Jokon okon lora sali school jabo nuare. Nuare, nuare. Jokon okon school lora sali school jabo nuare. Nuare, nuare. Amay rasta bon aydiyok. Bon aydiyok, bon aydiyok. Oti hun kala bon aydiyok. Bon aydiyok, bon aydiyok. Oti hun kala bon aydiyok. Bon aydiyok, bon aydiyok. বাকৰি ডলনি গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ড দক্ষিণ বজাৰবাৰী গাঁৱলীয়া ৰাস্তা আমাৰ এনেকুৱা অসুবিধা হৈছে যে আমি কলৈকো যাব নোৱাৰোঁ চাইকেল এখন আছে চাইকেলখনো উলিয়াব নোৱাৰোঁ বোকাৰ পৰা ইমানেই দুৰ্যোগ ভুগিবলগীয়া হৈছে আমি ইয়াত আমি আমাৰ এইটো ৰাস্তাই চাৰেঙীয়া ঢপাবৰ পূব মৰণবাৰী কয়লানী থান সমস্ত মানে 20-25খন গাঁৱে আমাৰ ইয়াত যাতায়াত সংলগ্ন হৈ আছে বহুত সমস্যা ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে আৰু পানী হয় আমাৰ ইয়াত ইমান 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 কষ্টত অসুবিধাত আমি চলি আছোঁ এইখন গাঁও